নমস্কাৰ বন্ধুসকল, মই ভাস্কৰ শৰ্মা। সকলোকে মোৰ চেনেল ভাস্কৰ ব্লগ এণ্ড টেকন'লজি চেনেলটোলৈ স্বাগতম জনাইছোঁ। বন্ধুসকল, আশা কৰোঁ আপোনালোকে সকলোৰে ভাল। আপোনালোকে হয়তো বহুতেই গম পাইছে আজি ভিডিঅ'টো কিহৰ ওপৰত বনাইছোঁ। হয় বন্ধুসকল, এইটো হৈছে প্ৰফেশ্যনেল লগো ডিজাইনৰ ওপৰত। বহুতেই ধৰক মোক ইনষ্টাগ্ৰামত কুৱেশ্যন কৰি সুধি আছে যে লগো কেনেকৈ ডিজাইন কৰিব লাগে। বহুতেই ধৰক যিসকল নতুন ইউটিউবাৰ বহুতেই নাজানে, গতিকে সেয়ে ভাবিলোঁ মই আপোনালোকৰ লগত মানে শ্বেয়াৰ কৰোঁ বুলি কেনেকৈ এটা প্ৰফেশ্যনেল লগো এটা বনাব পাৰে। লগো বনোৱাৰ ধৰক বহুতো ধৰণৰ টেকনিক আছে। বহুতো ধৰক মই ইমান মানে ধৰক টানলৈ যাব নিবিচাৰোঁ। একেবাৰে সহজ লগো এটা মই আজি আপোনালোকক বনাই দেখুৱাইছোঁ। আপোনালোকে যদি ধৰক আকৌ আৰু যদি ইয়াতকৈ যদি ভাল ডিজাইন বিচাৰে তেতিয়াহ'লে মোক কমেণ্ট যোগেদি জনাব। মই পাৰ্ট 1 পাৰ্ট 2 এনেকুৱা ভিডিঅ' বনাই আপোনালোকক দিবলৈ মই চেষ্টা কৰিম। গতিকে আজি ইয়াতে চাম কেনেকৈ এটা প্ৰফেশ্যনেল লগো এটা কেনেকৈ ডিজাইন কৰিব লাগে। সকলোবোৰ ডিটেইলছ মই আপোনালোকক আজি এই ভিডিঅ'টোৰ মাধ্যমেৰে মই দেখুৱাম। চেনেলটোত যদি কোনোবা নতুন, প্লিজ ছাবস্ক্ৰাইব দ্য চেনেল, প্ৰেছ দ্য বেল আইকন আৰু সকলোৱে স্কিপ নকৰি ভিডিঅ'টো শেষলৈকে চাব। আৰু যদি কোনোবাই মোক এতিয়ালৈ ইনষ্টাগ্ৰাম আৰু ফেচবুকত যদি ফ'ল' কৰা নাই তেতিয়ালৈকে অনুগ্ৰহ কৰি সকলোৱে মোক ফ'ল' কৰিব বুলি আশা ৰাখিলোঁ। কিবা যদি কুৱেশ্যন সুধিবলগীয়া থাকে আপোনালোকে মোক ইনষ্টাগ্ৰামত সুধিব পাৰে। গতিকে আহকচোন বন্ধুসকল, এতিয়া ভিডিঅ'টি আৰম্ভ কৰোঁ। বন্ধুসকল, এতিয়া আমি পিক্সেল লেবলৈ যাব লাগিব। চাওক, এইটো পিক্সেল লেব আপোনালোকৰ নাই যদি ইনষ্টল কৰি ল'ব। ইয়াতে গৈ পেলাই আপোনালোকে এইটো নিউ টেক্সটটো প্ৰথমতে ডিলিট কৰি ল'ব। ওপৰত চাওক ডিলিট অপশ্যন আছে, এটা ডিলিট কৰি ল'ব। ডিলিট কৰি লৈ অকণমান তলত আহিব লাগিব। তলত আহি আপোনালোকে ইমেজ চাইজটো চিলেক্ট কৰি ল'ব। চাওক, ইমেজ চাইজ তলত যে দুটা বক্স দেখিছে, ইয়াতে ক্লিক কৰি ইমেজ চাইজটো লৈ ল'ব, স্কুৱেৰটো লৈ ল'ব আপোনালোকে। তাৰপিছত অকণমান তলত আহি পেলাই এইটো ট্ৰেন্সপাৰেণ্ট চিলেক্ট কৰি ল'ব। ট্ৰান্সপাৰেণ্ট চাওক, এইটো তলত আহিলে দেখিব অপশ্যনটো, ট্ৰান্সপাৰেণ্ট কৰি ল'ব। তাৰপিছত আপোনালোকে চাওক ইয়াৰে তলৰ মাজৰ অপশ্যনটো চিলেক্ট কৰিব। চ' ট্ৰান্সপাৰেণ্ট হৈ গ'ল। অকণমান তলৰ আহি মাজৰ অপশ্যনটো এইটো ব্লু কালাৰ যে দেখিছে এইটো চিলেক্ট কৰি শ্বেপত যাব। শ্বেপত গৈ ইয়াতে ৰাউণ্ড শ্বেপটো আপোনালোকে ল'ব। লৈ পেলাই স্ক্ৰীনৰ লগত এডজাষ্ট কৰি ল'ব। অকণমান ডাঙৰ কৰি ল'ব আপোনালোকে। চাওক এনেকৈ এডজাষ্ট কৰি ল'ব। লৈ পেলাই অকণমান তলত গ'লে আপোনালোকে এটা অপশ্যন দেখিব ৰিলেটিভ পজিশ্যন বুলি। চ' এইটো মই অকণমান এডজাষ্ট কৰি ল'লোঁ। ৰিলেটিভ পজিশ্যন বুলি এটা অপশ্যন আছে, এইটোত ক্লিক কৰিব। চাওক ৰিলেটিভ পজিশ্যন, অকণমান চাওক ৰাইটৰ ফালে যাব লাগিব। ৰিলেটিভ পজিশ্যন ইয়াতে কি মাজৰ চেণ্টাৰত ক্লিক কৰি দিব। চাওক চেণ্টাৰটো আকৌ তলৰ চেণ্টাৰটোত ক্লিক কৰি দিব, কৰি পেলাই অ'কে কৰি দিব। এইটো কৰিলে কি হয় মানে যিটো ৰাউণ্ড শ্বেপ আছে এইটো মানে স্ক্ৰীনৰ লগত ফিট হৈ যাব। তাৰপিছত আপোনালোকে ইয়াতে কালাৰ চুজ কৰিব পাৰে, যিকোনো কালাৰ আপোনালোকে দিব পাৰে। চাওক কালাৰত গ'লোঁ, তলত আহি কালাৰত যাব, কালাৰ বুলি যে আছে ইয়াতে মই এতিয়া ৰেডটো লৈ আপোনালোকক দেখাইছোঁ। ইয়াৰ তলত বহুতো কালাৰ আছে, আপোনালোকে দি ল'ব যিকোনো কালাৰ। তাৰপিছত আপোনালোকে চাওক ওপৰত যে প্লাছ চিম্বলটো দেখিছে ইয়াতে ক্লিক কৰি পেলাই টেক্সটটো লৈ ল'ব। টেক্সট ইয়াতে আপোনালোকৰ চেনেল নামটো লিখিব লাগিব। এতিয়া অকণমান তলত আহিম, তলত আহি এৰ অপশ্যন এটা আছে, চাওক এত ক্লিক কৰি এডিটত ক্লিক কৰি ইয়াতে চেনেলৰ নামটো লিখিব। আপোনালোকে চেনেলৰ নাম দিব পাৰে, নতুবা শ্বৰ্ট কৰি যদি কিবা দিব বিচাৰে, যেনেকৈ ধৰক মোৰ ভাস্কৰ ব্লগ এণ্ড টেকন'লজি, মই BVT বুলিও দিব পাৰোঁ, সেইটো মোৰ ইচ্ছাৰ কথা। মই জাষ্ট দেখুৱাইছোঁ আপোনালোকক। মই লিখিলোঁ ইয়াতে নামটো, আপোনালোকে যেনেকৈ দিব পাৰে আপোনালোকৰ ইচ্ছামতে এইটো লিখি ল'ব। চেনেল নাম দিব পাৰে, শ্বৰ্টত দিব পাৰে, আপোনালোকে লং কৰি দিব পাৰে। এইটো অ'কে কৰি দিলোঁ। তাৰপিছত অকণমান তলত আহিলোঁ, আহি পেলাই চাইজটো চাওক, এইটোত চাইজৰ অপশ্যন আছে, এইটো অকণমান ডাঙৰ কৰি দিলোঁ চাইজটো। তলত আপোনালোকৰ TT বুলি অপশ্যন এটা পাব চাইজৰ কাৰণে। তাৰপিছত অকণমান তলত আহি এতিয়া আমি ফণ্টত যাম। চাওক ফণ্টৰ অপশ্যন আছে তলত, ফণ্টত গ'লোঁ। ফণ্টত গৈ পেলাই যিকোনো এটা ফণ্ট বাছি ল'ব। আপোনালোকে যে একেটা ভাল নাপায় তেতিয়াহ'লে আপোনালোকে গুগলৰ পৰা ডাউনলোড কৰি ল'ব পাৰে। thefont.com বুলি এটা ৱেবছাইট আছে, আপোনালোকে ডাউনলোড কৰি ল'ব। মই এটা যিকোনো এটা দেখুৱাইছোঁ, আপোনাৰ আৰ্ম ৰেচলাৰ বুলি এটা আছে, এইটো দেখুৱাইছোঁ। চাওক এইটোকে জাষ্ট লৈছোঁ মই। এইটো লৈ পেলাই এতিয়া ওপৰত যাম, অকণমান গৈ পেলাই এটা মানে ফটো এটা ডাউনলোড কৰিম, ইমেজ এটা ল'ম মই। আপোনালোকে যিকোনো ইমেজ ল'ব পাৰে, মই যিকোনো জাষ্ট দেখুৱাবৰ কাৰণে এটা ইমেজ এটা ল'লোঁ। চাওক এইটো ইমেজ লৈছোঁ মই, কম্পিউটাৰৰ ইমেজটো। এইটো লৈ পেলাই ইয়াতে মই এডজাষ্ট কৰি দিম। এতিয়া অকণমান ওপৰত গৈ লেয়াৰত যাব। চাওক ওপৰত লেফ্ট চাইডে লেয়াৰৰ অপশ্যনটো দেখিব, লেফ্ট চাইডে সৰুকৈ যে দেখিছে বক্স, ইয়াতে ক্লিক কৰিব। তাৰপিছত ওপৰত যে চাওক এইটোত ক্লিক কৰি ভাস্কৰ ব্লগ এণ্ড টেকন'লজি দেখিছে, এইটো অকণমান ওপৰত উঠাই দিব, ওপৰত লৈ যাব। এইটো ড্ৰেগ কৰি পেলাই তেতিয়া মানে বস্তুটো মানে ফটোখন তলত হৈ যাব, আখৰটো ওপৰত আহি যাব।
তাৰপিছত এতিয়া ভাস্কৰ ভ্লগত মানে অকণমান মই ষ্ট্ৰক এটা দিম ষ্ট্ৰকৰ কাৰণে তলত যাব লাগিব চাওক ষ্ট্ৰকটো কেনেকৈ দিব লাগে মই দেখুৱাম অকণমান ছাইডটো ক'লা কৰি দিম মই ব্লেক কৰি দিম চাওক ষ্ট্ৰকত আহিলে তলত গ'লে দেখিব ষ্ট্ৰক এইটো ইনেবল কৰি দিলোঁ কালাৰ আছে কালাৰ চিলেক্ট কৰি ল'ব আপোনালোকে যিকোনো কালাৰ লৈ পেলাই অকণমান তলত আহিব লাগিব আহি পেলাই এইটো যে ষ্ট্ৰক উইথ আছে এইটো অকণমান বঢ়াই দিব জাষ্ট অকণমান বঢ়াই দিলোঁ চাওক মই দিলে অকণমান ক'লা হৈ যাব আখৰকেইটা ভাস্কৰ ব্লগ এণ্ড টেকন'লজি আখৰকেইটা অকণমান ক'লা হৈ যাব দেখিবলৈ ভাল লাগে আপোনালোকে বেলেগ কালাৰো দিব পাৰে ইচ্ছা কথা চাওক দেখিবলৈ কি সুন্দৰ লাগিছে এতিয়া মই এইটো ডাউনলোড কৰিম ডাউনলোডৰ কাৰণে আপোনালোকে ওপৰত যাব লাগিব ওপৰত যে দেখিছে ছেভিং অপশ্যনটো চাওক ইয়াত এইটো ইমেজ ফৰ্মেট PNGত ৰাখিব আৰু তলত গৈ পেলাই কাষ্টম এইটো আল্ট্ৰা কৰি দিব কোৱালিটি আল্ট্ৰা কৰি ছেভ কৰি দিলোঁ গেলাৰীত মই এতিয়া গেলাৰীৰ পৰা আপোনালোকক দেখুৱাম এটা সৰু এড এটা আহিব এডটো ক্ল'জ কৰি দিব চাওক এতিয়া মই ফটোজত এইটো ছেভ হৈ যাব গেলাৰীত চাওক এইটো মই আপোনালোকক দেখাইছোঁ এইটো চাওক ইয়াতে আপোনালোকে যিকোনো কালাৰ দি ল'ব পাৰে চাওক এইটো দেখিবলৈ কি ধুনীয়া হৈছে গতিকে আপোনালোকে আপোনালোকৰ হিচাপত কালাৰবিলাক দি ল'ব আপোনালোকে বেলেগ ফটো এড কৰিব পাৰে বেকগ্ৰাউণ্ডটো চেঞ্জ কৰিব পাৰে বিভিন্ন ধৰণে কিবা যদি আপোনালোকৰ ডাউট থাকে কমেণ্ট যোগেদি জনাব মই আকৌ পাৰ্ট 2 এটা দিবলৈ মই ভিডিঅ' এটা দিবলৈ চেষ্টা কৰিম বন্ধুসকল আশা কৰিলোঁ আপোনালোকে দেখিলে কেনেকৈ এটা প্ৰফেশ্যনেল লগো এটা ডিজাইন কৰিব লাগে আৰু এই এপটো যদি আপোনালোকে ডাউনলোড কৰা নাই ইনষ্টল কৰি ল'ব প্লে ষ্টৰত পাই যাব পিক্সেল লেব বুলি এপটো আপোনালোকে ইনষ্টল কৰি ল'ব পাৰে এনেকৈ আপোনালোকে চেষ্টা কৰক আপোনালোকে ইয়াতকৈ ধৰক ভাল ডিজাইনত লগোবোৰ বনাবলৈ আপোনালোকে চেষ্টা কৰক কিবা যদি ডাউট থাকে মোক কমেণ্ট যোগেদি জনাব আৰু আপোনালোকে যদি এতিয়ালৈ মোক ইনষ্টাগ্ৰাম আৰু ফেচবুকত ফ'ল' কৰা নাই লিংকটো ডেছক্ৰিপশ্যনত মই দিছোঁ আপোনালোকে ফ'ল' কৰি ল'ব কিবা ডাউট থাকিলে মোক ইনষ্টাগ্ৰামত আপোনালোকে সুধিব পাৰে গতিকে ভিডিঅ'টো যদি সকলোৱে চাই ভাল পালে তেতিয়াহ'লে প্লিজ লাইক শ্বেয়াৰ কমেণ্ট ছাবস্ক্ৰাইব কৰি দিব বুলি মই আশা ৰাখিলোঁ থেংক ইউ ফৰ ৱাচিং দ্য ভিডিঅ'